Hello guys, welcome back to my YouTube channel Gitumoni Cooking and Blogging. Apunaloke bhabise rati khon ki dekhai ase eya ronga lau to aji rati khonor karone ya katim maru moi jehetu agote koisilu ei edal gosot eitu ronga lau lagisile last and first harvesting aji aru moi apunalokok jehetu koisilu moi ronga lau to katile video korim boli tar karone video korilu aru আজি আপোনালোকক আগতে মই রঙালাউটো কাটিম পুলি পড়া দেখাইছো গস্তা একদম প্রথমতে তিনটা সারিটা মান লাউ লাগিছিলে কিন্তু হেকেটা পুছি থাকিলে না লাগিলে কিবা কে এটু রখি গৈছে কেনেকুয়া হয় হোৱা কম না পাও আজি মাছা নিছে ফাইটিয়ে তার কারণে রঙালাউটো কাটি লৈ যাম আৰু এইটো আপোনালোকক আগত হারভেস্টি করিম যেহেতু রাতি হল রাতি হলেও মই ভিডিওটো কৰিছো কারণ আপোনালোকক কৈ থৈছো আগতে এতিয়া হক কাটু মই এখন হাতেৰে ফোনটো ধৰি আছো আৰু এখন হাতেৰে লাউটো কাটিব আহিছো এতিয়া কাটিব কষ্ট হৈছে তথাপিতো কাটিমে ইয়াতে কাটি দিওঁ কাৰণ আৰু লাও নাই আৰু আৰু নালাগেও গছডাল শুকাই গৈছে পূৰা এতিয়া ছাটোৰ ওপৰত হৈছে এটা হ'লেও খুৱাইছে তাৰ কাৰণে আৰু বহুত ধন্যবাদ গছডালক চাওক লাওটো চাওক মোক দেখাই আছোঁ ভালকৈ দেখাই আছোঁ আপোনালোকক দেখিছেনে আৰু ধুনীয়া ডাঙৰো হৈছে লাওটো কিমান ধুনীয়া হৈছে দেখিছে আপোনালোকক কৈছিলোঁ ভিডিঅ' বনাম বুলি তাৰ কাৰণে ৰাতি কাটিলেও মই ভিডিঅ'টো কৰিলোঁৱে আৰু দেখিছে কেনেকুৱা হৈছে জনাব লাওটো দেখিবলৈ আপোনালোকে ইচ্ছা কৰিলে এনেকৈ চাটত লাও লগাই খাব পাৰে কিমান ধুনীয়া খুব ভাল লাগে এনেকুৱা ডিজাইনৰ লাওবিলাক বাকী আৰু গছত আৰু লাও নাই কৰো নাই ফুলো নাই গছডাল আৰু এতিয়া আৰু কাটিয়ে দিম অহাকালি আগ যিকেইটা আছে সেইকেইটা ভাজি খাম বাকী আপোনালোকক দেখালোঁ লাওটো কমেণ্ট কৰি জনাব কেনেকুৱা হৈছে লাওটো ফাৰ্ষ্ট হাৰ্ভেষ্টিং বাকী আৰু নেচেৰা চেচেৰা আছে সেইবোৰ বেলেগ কথা আজি ৰাতিৰ কাৰণে আপোনালোক দেখালোঁ চাওক কেনেকুৱা কিমান ধুনীয়া হৈছে লাওটো আৰু পূৰা ওজন আছে পূৰা ওজন গছৰ লাও প্ৰথমবাৰ মানে মই ইয়াত তিনিবাৰমান ৰুলোঁ আৰু লাও গছ যোৱাবাৰো এটা হৈছিলে কিন্তু একদম সৰু আছিলে আৰু পূৰত হ'ব নাপালে ইমানমান জোখৰ একমুঠিমান জোখৰ হৈছিলে পূৰত হ'ব নাপালিলে নাপালে সেইবাৰ আধা কেঁচাতে গছডাল মৰি গৈছিলে আৰু তাৰ কাৰণে আধা কেঁচাতে কাটি পেলাই খাইছিলোঁ বাট আজি এইটো সম্পূৰ্ণ ধুনীয়াকৈ পূৰত হৈছে দেখিছেনে আপোনালোকে আৰু খাবলৈও মিঠাইয়ে হ'ব ইলিশ মাছ আনিছে ইলিশ মাছেৰে বনাম পূৰা টেষ্টি হ'ব ঠিক আছে এই ভিডিঅ'টো চাই কেনেকুৱা পালে আপোনালোকে জনাব লাওটো কেনেকুৱা হৈছে আপোনালোকক ভিডিঅ'টো কৰিম বুলি কোৱাৰ কাৰণে কৰিলোঁ ঠিক আছে বাই বাই এতিয়া ৰাখোঁ